নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে আকৌ স্বাগতম জনাইছোঁ সহায়ক আছাম ইউটিউব চেনেলটিলৈ অতি এটা সুন্দৰ খবৰ বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ তৰফৰ পৰা অফিচ পিয়নৰ পদ মুকলি কৰা হৈছে যিসকলে শিক্ষা মাত্ৰ অষ্টম শ্ৰেণী পাছ কৰিছে অৰ্থাৎ আপুনি যদি এইট পাছ কৰিছে তেতিয়াহ'লে আপুনিও এই পিয়ন প'ষ্টসমূহত এপ্লাই কৰিব পাৰিব তো দৰমহা যথেষ্ট ভাল বাৰৰ পৰা বাৱন্ন হাজাৰ টকালৈকে আৰু ইয়াতে বয়সৰ সীমা ওঠৰৰ পৰা চৌৰাল্লিছ বছৰলৈকে পাৰিব এই পষ্টসমূহত এপ্লাই কৰিব ইয়াতে অসমৰ পুৰুষ মহিলা দুয়োটাই এপ্লাই কৰিব পাৰিব তো ইয়াৰ যদি আপোনালোকে ফুল ইনফৰমেশ্যনটো চাব বিচাৰে আপোনালোকে গুগল নাইবা ক্ৰমত ভিজিট কৰিব ডাব্লিউ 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 ডট সহায়ক অসম ডট ইন আপোনালোকে নিশ্চয় এবাৰ ভিজিট কৰিব ত' এই পেজখনৰ লিংক বাৰু মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এটা লিংক দি দিছোঁ এপ্লাই লিংক বুলি তাতে ক্লিক কৰি আপুনি এই পেজখনলৈ আহি যাব প্ৰথমতে আপোনালোকে ভিডিঅ'টো চাই লওক তাৰপিছত আপোনালোকে লিংকত ভিজিট কৰিব ত' ইয়াতে দিয়া আছে প'ষ্টটোৰ নাম প্ৰথম প'ষ্টটোৰ নাম হৈছে অফিচ পিয়ন চতুৰ্থ বৰ্গৰ পদ হয় এইটো গ্ৰেড ফ'ৰ নঙত প্ৰচেছে দুটা প্ৰচেছে ইয়াতে চাব গ'লে ত' ইয়াতে মাহিলী দৰমহা দিয়া হৈছে বাৰৰ পৰা বাৱন্ন হাজাৰ টকা প্লাছ থাকিব আপোনালোকৰ গ্ৰেড পে' তিনি হাজাৰ নশ টকা ত' এইটো আপোনালোকক প্রতিমাহে প্ৰদান কৰিব এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে যিসকলে এইট পাছ কৰিছে এইট পাছৰ পৰা লোৱা হৈছে এইচ এছ পাছলৈকে অৰ্থাৎ যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে পাৰিব এই প'ষ্টটোত এপ্লাই কৰিব যিসকলে ডিগ্ৰী পাছ কৰিছে তেওঁলোকে এই প'ষ্টটোত এপ্লাই কৰিব নোৱাৰিব টেলিগ্ৰামত জইন হৈ ল'লে আপোনালোকৰ বহুত ভাল বন্ধু বান্ধৱীসকল কাৰণ ইয়াতে আপোনালোকে ডেইলি উপভোগ কৰিব পাৰিব কুইজ প্ৰতিযোগিতা অৰ্থাৎ আপুনিও কুইজ দিব পাৰিব আমাৰ টেলিগ্ৰাম গ্ৰুপত ত' ইয়াতে দিয়া আছে চিটিজেনশ্বিপ আপুনি এজন ভাৰতীয় নাগৰিক হ'ব লাগিব তেতিয়াহে পাৰিব এই প'ষ্টটোত এপ্লাই কৰিব আৰু এই পষ্টসমূহত এপ্লাই কৰিলে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্চ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন বাধ্যতামূলক লাগিবই এইচ লিমিট দি আছে বন্ধু বান্ধৱীসকল ওঠৰৰ পৰা আঠত্ৰিছ বছৰলৈকে লোৱা হৈছে আৰু ইয়াতে কাছ অনুসৰি বয়সৰ ৰিলেক্সেবলো দিয়া হ'ব ত' ধুনীয়াকৈ ইয়াতে বুজাই দিয়া হৈছে এতিয়া আমি এই প'ষ্টটোত এপ্লাই কেনেদৰে কৰিম এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ডাউনলোড কৰিব লাগিব সেই ফৰ্মখন আপোনালোকে আমাৰ ৱেবচাইটৰ পৰা ডাউনলোড কৰিব পাৰিব তাৰপিছত আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে গোটেইখিনি ডকুমেণ্টছ আপোনালোকে চেল্ফেটেজ কপি কৰিব লাগিব কি কি ডকুমেণ্টছ লাগিব ইয়াতে ধুনীয়াকৈ বুজাই দিয়া হৈছে ইজুকেশ্যন কোৱালিফিকেশ্যন এইজ প্ৰুফ কাষ্ট চাৰ্টিফিকেট ভেলিড এমপ্লয়মেণ্ট এক্সাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন লাগিব আৰু তিনি কপি পাছপ'ৰ্ট চাইজ ফটো হ'লে আপুনি এই পষ্টটোত এপ্লাই কৰিব পাৰিব তাৰপিছত আপুনি এটা এড্ৰেছত আপোনাৰ ডকুমেণ্টছখিনি চেণ্ড কৰি দিব লাগিব আৰু ডকুমেণ্টছখিনি চেণ্ড কৰি দিয়াৰ আগতে ওপৰৰ এনভল্টটোত আপোনালোকে ডাঙৰ হাতৰে এইখিনি লিখি দিব এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ অফিচ পিয়ন অৰ্থাৎ যিহেতু সেইটো অফিচ পিয়নৰ প'ত আপুনি ওপৰৰ চিঠিৰ খামটোত এইটো লিখি দিব লাগিব তাৰপিছত আপোনাৰ যিখিনি নথি পত্ৰ হ'ব সেই নথি পত্ৰখিনি আপুনি এই এড্ৰেছটোলৈ পঠিয়াই দিব লাগিব এড্ৰেছটো হৈছে দ্য ডিষ্ট্ৰিক্ট এণ্ড চেকশ্যন জাছ শোণিতপুৰ তেজপুৰ প'ষ্ট অফিচ আৰু পুলিচ ষ্টেচন তেজপুৰে হয় পিন নং দিয়া আছে ছেভেন এইট ফ'ৰ জিৰ' জিৰ' ওৱান ডিষ্ট্ৰিক্ট দিয়া আছে অসম এই আপোনালোকৰ যিখিনি নথিপত্ৰ আছে সেই নথিপত্ৰখিনি সাত বারো দুই হাজার একুশর আগত যাই পোয়াকি এই এড্রেস আপনি সেন্ড করে দিব অর্থাৎ ইয়ার অন্তিম তাৰিখ হয়েছে সাত ডিসেম্বর দুই হাজার একুশ আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব তলত দিয়ে আছে বন্ধু বান্ধৱীসকল ইম্পর্টেন্ট লিঙ্ক সমুহ এপ্লিকেশন ফর্ম অর্থাৎ আপনাদের যখন স্টেডার্ড ফর্ম প্রয়োজন হব সেই স্টেন্ডার্ড ফর্ম ইয়াতে পাই যাব ইয়াতে ক্লিক হেয়ার করে আপনি ষ্টেণ্ডাৰ্ড ফর্ম ডাউনলোড করে লব আৰু যদি আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টটো চাব বিচাৰে তেতিয়াহ'লে যিটো ক্লিক সেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি অফিচিয়েল এডভাৰটাইজমেণ্টটো চাই লৈ এই পষ্টসমূহত আপুনিও এপ্লাই কৰিব পাৰে ভিডিঅ'টোত যদি এতিয়ালৈকে আপুনি কিবা বুজি পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি নিশ্চয় জনাব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন টিপি থ'ব একেবাৰে নাপাহৰিব